পৱন সিং ঘাটোৱাৰ দৰে ইমান জ্যেষ্ঠ নেতাই দুপৰীয়া লুৰি যদি সহায় কৰিব বুলি কৈছে আকৌ গধূলি সোণোৱালক প্ৰশংসা কৰিছে এইবোৰ ঘটনা যদি হয় তেতিয়াহ'লেতো আমাৰ গণতন্ত্ৰৰ কাৰণে শুভ লক্ষণ নহয় কংগ্ৰেছৰ কাৰণেও শুভ লক্ষণ নহয় গতিকে গৌৰৱ গগৈ এটা যোৰহাটত মানে খাটাং জয়লাভ কৰিব কাৰণ তাৰপৰা বুজা যায় যে তেওঁলোকৰ যিসকল ধন টোপোলা লৈ যিসকল আছে আৰু তেওঁলোকৰ জানেই সকলোৱে তাত বহি লৈছে ন আমিতো বি মই ব্যক্তিগতভাৱে বিৰোধী হক্যৰ কাৰণে কিমান যত্ন কৰিলোঁ এইটো তোমালোকে দেখিছাই আৰু এতিয়া আমাৰ প্ৰাৰ্থী যিখন তালিকা ওলালে তাৰপিছতো হয়তো সকলো সন্তুষ্ট হোৱা নাই বিশেষকৈ চি পি এমৰ বৰপেটা আসনখন সেইখন আমি এতিয়াও কৈছোঁ কংগ্ৰেছক বহু মানুহে স্বাক্ষৰ কৰি দিছে যে এইটো বিৰোধী হক্যৰ স্বাৰ্থত বিজেপি ঘৰুৱাৰ স্বাৰ্থত এইখন আসনখন এৰি দিলে ভাল আছিল সেইটো কথা বেলেগ এতিয়া মোৰ কথা হ'ল কি যে মই অসম নাগৰিক সমাজৰ সভাপতি আৰু ভাৰত জোড় অভিযানৰ লগত অসম নাগৰিক সমাজে মিলি বহুত কাম কৰি আছে সেইটো সেইটো দৃষ্টিগোচৰ হোৱা নাই বা সংবাদ মাধ্যমে কথাবিলাক কোৱা নাই কিন্তু আমাৰ সমষ্টিত মানে চাই চাই সমষ্টি কিছুমানত য'ত আমাৰ শক্তি আছে কাম কৰা মানুহ আছে আটাইতকৈ ডাঙৰ কথা যে অসম নাগৰিক সমাজ আৰু ভাৰত জীয় অভিযানৰ হেৰি নাই এই কি কয় কোনো তেনেকুৱা আকাংক্ষা নাই তেনেকুৱা কোনেও নিৰ্বাচন নেখেলে গতিকে আমি যত্ন কৰিম যাতে বিৰোধী প্ৰাৰ্থী জয়ী হ'ব পাৰে তাৰ বাবে কাম কৰিম আৰু মই য'তেই প্ৰয়োজন হয় তালৈকে যাম আমি খুব সোনকালে মই এই যোৰহাটলৈ যোৱাৰ চিন্তা কৰিছোঁ কাৰণ আমাৰ আৰু লগতে যাব সদস্য তাত আমি নাগৰিক সভা আয়োজন কৰাৰ কথা ভাবিছোঁ শিৱসাগৰলৈ যোৱাৰ কথা ভাবিছোঁ আৰু লুৰিণজ্যোতি গগৈৰ কাৰণেতো আকৌ যাবই লাগিব তেওঁ বিৰোধীসকল প্ৰাৰ্থী তৎক্ষণাত সেইটো আছে আমাৰ পৰিকল্পনাৰ ভিতৰত তাৰপিছত আৰু বাকী যিসকলে বিচাৰে বা প্ৰয়োজন হয় সেইমতে যাম লুৰিণজ্যোতি গগৈ বা গৌৰৱ গগৈ আপুনি কেনেকুৱা দেখিছে গৌৰৱ গগৈটো তাত উপস্থিত হোৱাৰ লগে লগে বা প্ৰাৰ্থী ঘোষণা কৰাৰ লগে লগে এটা নতুন পৰিৱেশ সৃষ্টি হৈছে মইতো আৰু যোৰহাটৰ ফালৰ পৰা অহা মানুহ দীৰ্ঘদিন তাত আছোঁ মই সাংবাদিকতা কৰি বহু মানুহক পাইছোঁ গোটেই মানুহৰ মনত এটা আনন্দ যে এগৰাকী ভাল প্ৰাৰ্থী তেওঁলোকে পাইছে আৰু গৌৰৱ গগৈ তাত তৰুণ গগৈ পুত্ৰ এইটো এটা ডাঙৰ ফেক্টৰ গতিকে গৌৰৱ গগৈ এটা যোৰহাটত মানে খাটাং জয়লাভ কৰিব কাৰণ তাৰ পৰা বুজা যায় যে তেওঁলোকৰ যি ধন টোপোলা লৈ যিসকল আছে আৰু তেওঁলোকৰ জানেই সকলোৱে তাত বহি লৈছে দুজন তিনিজনকৈ নেতা একদম বহি আছে আৰু ইমান অদৰকাৰী কথা ইমান মানে নক'বলগীয়া কথা কৈ আছে তাৰপৰাই বুজা যায় যে গৌৰৱ গগৈৰ এই উপস্থিতিয়ে তেওঁলোকক আতংকিত কৰিছে আৰু দুই নম্বৰ ডিব্ৰুগড়ত এখন হ'ব গণ্ডগোল কিছুমান হ'ব এতিয়া যেনেকৈ কাগজত কথত যদি সত্য হয় মিডিয়াৰ তেতিয়া পৱন সিং ঘাটোৱাৰ দৰে ইমান জ্যেষ্ঠ নেতাই দুপৰীয়া লুৰিণজ্যোতিক সহায় কৰিব বুলি কৈছে আকৌ গধূলি সোণোৱালক প্ৰশংসা কৰিছে এইবোৰ ঘটনা যদি হয় তেতিয়াহ'লেতো আমাৰ গণতন্ত্ৰৰ কাৰণে শুভ লক্ষণ নহয় কংগ্ৰেছৰ কাৰণেও শুভ লক্ষণ নহয় কিন্তু আমাৰ ফালৰ পৰা লুৰিণজ্যোতি গগৈক আমি জয়ী কৰিবৰ কাৰণে সকলো ধৰণৰ প্ৰচেষ্টা চলাওঁ তাত কাৰণ কেলে লুৰিণজ্যোতি গগৈ হৈছে এগৰাকী জাতীয়তাবাদী আঞ্চলিকতাবাদী জাতিৰ স্বাৰ্থত এতিয়ালৈকে অন্ততঃ তেওঁ কোনো ধৰণৰ আপোচ কৰা আমি দেখা নাই গতিকে তেওঁ খুব ছিনচিয়াৰলি বিজেপিক পৰাজিত কৰিব খুজিছে আৰু সৰ্বানন্দ সোণোৱাল হয়তো তেওঁৰ ক্ষমতাৰ জোৰত মোদীৰ আশীৰ্বাদ লৈ কিবাকিবি কৰি তেওঁ জিকি যাব পাৰে ধনল কি কয় বাহুবল চব আছে সেইটো জিকি যাব পৰা সম্ভাৱনা তেওঁ যেনেকৈ আছে লুৰিণজ্যোতি গগৈ তেনেকৈ সম্ভাৱনা আছে সেইকাৰণে মই নাভাবোঁ যে লুৰি এই সময়ত এটা জাতিৰ সন্মুখত ডিব্ৰুগড়বাসীক মই আহ্বান জনাম যে সৰ্বানন্দ সোণোৱালৰ যিটো সুবিধাবাদী ৰাজনীতি তেওঁ কি কৰা নাই তেওঁ মুখ্যমন্ত্ৰী হ'বৰ কাৰণে ওপৰতলৈ গ'লো তাৰপৰা এফালে আহিলে মুখ্যমন্ত্ৰী হোৱাৰ দিনতে তেওঁ কিমান বেয়া কাম হ'ল তাৰ দৰে আইন আহিলে গতিকে তেওঁ তেতিয়া যিবোৰ কথা কৈছিলে তাৰ এটাও নকৰিলে গতিকে তেওঁ কেৰিয়াৰ বনাবৰ কাৰণে আৰু মোদীৰ ওচৰত তেওঁ এজন মুখ্যমন্ত্ৰী ইলেক্টেড তোমাৰ তেওঁৰ নেতৃত্বত অসমত নিৰ্বাচন হ'ল তাৰপিছত তেওঁক মুখ্যমন্ত্ৰী আসনখনৰ পৰাই এৰুৱাই দিলে তাৰপিছতো যিজন মানুহে এটা শব্দ কৰিব নোৱাৰিলে তেওঁ আৰু কি কৰিব পাৰে গতিকে তেওঁৰ সুবিধাবাদী চৰিত্ৰ উন্মোচিত হ'ব লাগে তেওঁ জাতীয় নায়কৰ পৰা জাতীয় খলনায়কলৈ ৰূপান্তৰিত হৈছে তাত এটা চিম্বল হিচাপে মানুহে ডিব্ৰুগড়ৰ ৰাইজে লুৰিণজ্যোতি গগৈক ভোট দিয়া উচিত আৰু মই ভাবোঁ লুৰিণজ্যোতি গগৈয়ে সৰ্বানন্দ সোণোৱালক এটা শিক্ষা দিবলৈ সক্ষম হ'ব